ভোগৰ উৎসৱ ভোগালীক লৈ সমগ্র রাজ্যজুড়ি প্রস্তুতি চলিছে আৰু এই ভোগৰ উৎসৱত বিভিন্ন সুস্বাদু খাদ্যরে খাদ্য সম্ভারে বজার ভরি পড়ছে আর বর্তমান সময় মই ভকত চাপৰিত উপস্থিত আছো। ভকত চাপৰিত যেহেতু গুড়ৰ বাবে বিখ্যাত এই ভকত চাপৰি কুঁহিয়াৰ ইয়াত অভিলেখ সংখ্যক কুঁহিয়াৰ উৎপাদন হয়, ইয়াত জাকি মাৰি থকা হয় আৰু বর্তমান সময়ত এই কুঁহি জাকি মৰাৰ অন্তত এনেদৰে এইখিনি গুড় যিহেতু বনাব ইয়াৰ পৰা গুড় তৈয়াৰ কৰা হ'ব, গতিকে এইখিনি নমোৱা হৈছে, মই পৰিৱেশ দেখুৱাইছোঁ আৰু এনেদৰে এতিয়া পুৰুষ মহিলা উভয়ে ভকত চাপৰি গাঁৱৰ কৃষক পুৰুষ মহিলা উভয়ে বৰ্তমান সময়ত আচলতে ভোগালীক আদৰাৰ বাবে প্ৰস্তুত হৈছে, প্ৰস্তুতি চলাইছে আৰু এনেদৰে এতিয়া সমগ্ৰ ৰাজ্যজুৰি ভোগালীক আদৰাৰ বাবে কৃষক ৰাইজৰ মাজত প্ৰস্তুতি দেখা গৈছে। মই জানিবলৈ চেষ্টা কৰিম, কথা পাতিম, গুড় প্ৰস্তুত কৰি থকা হৈছে যিহেতু আৰু বজাৰলৈ উলিয়াই দিয়া হৈছে, কিমান বৰ্তমান কিমান উৎপাদন কৰা হৈছে? এবাৰ কুঁহিয়াৰ খেতিটো আমাৰ মাজুলীবাসী বৰ ধুনীয়া, আমাৰ এবাৰ ৰেট আছে গুড়ৰ, এতিয়া আমি 55 টকা 50 টকা আমাৰ ইয়াৰ পৰা নি আছিলোঁ, আজি দুদিনমানৰ আগৰ লগে আমি 55 টকা এতিয়া 50 টকাকৈ দিছোঁ, এভানগুড়ত আমাৰ প্ৰায় 2700-2800 টকা থাকে, এতিয়ালৈকে মই 80-90 হাজাৰমান টকা পালোঁ ডেৰ বিঘামান মাটিতে, মোৰ আৰু 12 বিঘা মাটি কুঁহিয়াৰ আছে, এবাৰ মোৰ যি কৰিছে মানে এবাৰ কুঁহিয়াৰ খেতি বৰ ধুনীয়া, কুঁহিয়াৰ খেতি আৰু মাহৰ খেতি মাজুলীত আৰু ধানৰ খেতিকেইটা বৰ ধুনীয়া হৈছে। বিহুৰ আগতে সমগ্ৰ গোটেইখিনি গুড় তৈয়াৰ কৰা হ'ব, বিহুৰ আগতে আমাৰ বহাগ বিহু যথালৈকে হ'বগৈ আৰু যেনে তেনে কাটি মেলি মানুহ লগাই আছোঁ 6-7 জন, তাৰপৰা পেয়া মানুহ বেলেগ, আমি নিজে গুড়টো নিজে বনাওঁ, মানে নিজে বনালেতো বহুত ধুনীয়া গুড়, ৰাইজে খাই ভাল পায় আৰু নিজে। প্ৰত্যেক বছৰে কিমান উপাৰ্জন হয় কুঁহিয়াৰ খেতি গুড় নিৰ্মাণৰ? যোৱা বছৰ মই 2,50,000 টকা পাইছোঁ, মই নিজৰটোহে কৈছোঁ, এই বছৰ মোৰ 5,00,000-6,00,000 ওপৰত অকল কুঁহিয়াৰ খেতিৰ ওপৰতে হ'ব, তাৰ ওপৰঞ্চি মোৰ ফাৰ্ম আছে 60-70 বিঘা মাটি আৰু ধানৰ মই এনেকৈ কৰিছিলোঁ 20 বিঘামান মাটি, ধানতো মই ভাল পাইছোঁ বাৰু, মই এতিয়া ধানৰ কমচে কম 600 বেগমান মোৰ ধান পাইছোঁ এই বছৰ। বজাৰলৈ উলিয়াই দিয়া হৈছে এতিয়া? বজাৰলৈ গুড় একদম ফটাফট নি আছে মোৰ 4-5টা বেপাৰী। আৰু গুড়ৰ লগতে কি কি কৰা হৈছে? গুড়ৰ লগতে মই এতিয়া মাটিমাহটো গৈ আছে, তাৰপিছত বিলাহী বেঙেনা ৰঙালাও আছিলে আমাৰ প্ৰায় 16-17 বিঘামান মাটি, ৰঙালাওটো পূৰা প্ৰতিদিনে এতিয়ালৈকে ৰাতিপুৱাৰ পৰা এতিয়ালৈকে 24টামান বেপাৰী ওলাই গৈছে ইয়াৰ পৰা। ৰঙালাওটো কি গুড় নি সেইটো কি কুঁহিয়াৰটো কটাৰ পাছত এইখিনি যিখিনি এতিয়া বৰ্তমান কৰি থকা হৈছে এই কি বুলি কোৱা হয়? এতিয়া আমি প্ৰথমতে কুঁহিয়াৰটো আনিলোঁ, আনি পেলাই তাত পেৰিলোঁ, পেৰি পেলাই ৰখাই ইয়াত দিলোঁ, এতিয়া আমি যিটো কৰি আছোঁ এইটো মানে আপোনাৰ নমোৱাৰ পিছত এইটো ফুট আহিলে, ফুটৰ পিছত আমি গুড়টো নমাই দিলোঁ, এতিয়া এইটো ঘুটি ঘুটি ঠাণ্ডা কৰি পেলাই বাতি চেটত ভৰাই দিম আৰু তাৰপৰা বিক্ৰী হ'ব নিশ্চিতভাৱে। এনেদৰে বৰ্তমান সময়ত আচলতে ভোগালী কাটৰ বাবে ব্যস্ত হৈ পৰিছে সকলো আৰু ৰাজ্যবাসীৰ লগতে বৰ্তমান সময়ত আচলতে কুঁহিয়াৰ উৎপাদনৰ কাৰণে বিখ্যাত মাজুলীৰ ভকত চাপৰি গাঁৱত বৰ্তমান সময়ত গুড় তৈয়াৰ কৰি থকা হৈছে। এতিয়ালৈকে 20 ভাৰমান কৰা হ'ল, তাৰপৰা আছে আৰু অলপমান গোটেই খেতি কুঁহিয়াৰ খেতি।